রাজ্যত আৰু 814 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে ইয়াৰে 587 গৰাকী কৰোনা আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীত 5000ৰ দিশে গতি কৰিছে এটা কৰোনা আক্ৰান্তৰ সংখ্যা গুৱাহাটীত মুঠ কৰোনাত আক্ৰান্তৰ সংখ্যা 4479 জন ইপিনে ৰাজ্যজুৰি কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 13346 গৰাকী লৈ আৰোগ্য 8329 গৰাকী কৰোনা আক্ৰান্ত বৰ্তমান 4988 গৰাকী কৰোনা আক্ৰান্ত চিকিৎসাধীন হৈ আছে চিকিৎসালয়ত ৰাজ্যত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে 16 গৰাকী লোকৰ পুনৰবাৰ জনাইছো যে ৰাজ্যত আৰু 814 গৰাকী লোক আক্ৰান্ত হৈছে কৰোনাত ইয়াৰে 587 গৰাকী কৰোনা আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীত 5000ৰ দিশে এতিয়া গতি কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু দেখিবলৈ পোৱা গৈছে যে বিগত দিন ধৰি মহানগৰীত দ্ৰুত গতি বৃদ্ধি পাবলৈ ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা সেই অনুপাতে 5000ৰ দিশে এতিয়া গতি কৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু গুৱাহাটীত মুঠ কৰোনাত আক্ৰান্তৰ সংখ্যা 4479 জনলৈ বৃদ্ধি পাইছে ইপিনে ৰাজ্যজুৰি কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 13336 গৰাকীলৈ আৰোগ্য হৈছে 8329 গৰাকী কৰোনা আক্ৰান্ত আৰু বৰ্তমান 4987 গৰাকী কৰোনা আক্ৰান্ত চিকিৎসাধীন হৈ আছে চিকিৎসালয়ত ৰাজ্যত এই পৰ্যন্ত মৃত্যুৰ সংখ্যা 16 গৰাকীলৈ বৃদ্ধি পাইছে ব্ৰেকিং